হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2025 টুডে লেটেষ্ট প্ৰাইভেট জব ভেকেঞ্চি কোম্পানী জব। তো বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে। পুনৰ আপোনালোকে যদি প্ৰাইভেট ছেক্টৰত জব বিচাৰি আছে, আজি এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা জনাই থ'ব বিচাৰোঁ, মই কেৱল প্ৰাইভেট জবৰ ইনফৰমেশ্যনসমূহে শ্বেয়াৰ কৰোঁ। আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব বিচাৰে বা ইণ্টাৰেষ্টেড হয়, আবেদন কৰাৰ আগত নিজে বা ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। তো পুনৰ বহুকেইটা ভাল পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয়, চুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব। ইয়াৰ কাৰণে আপোনালোকক যথেষ্ট পৰিমাণৰ ভাল চেলাৰী লগতে 10 পাছৰ পৰা ডিগ্ৰীলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেণ্ট নিড বিছলেৰী কোম্পানী নিউ ভেকেঞ্চি। বিছলেৰী কোম্পানীৰ ফালৰ পৰা নতুনকৈ পোষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে পেকেজিঙৰ বিভাগত, তাৰপিছতে আছে বাৰকোড স্কেনিং ছুপাৰভাইজাৰ, ইলেক্ট্ৰিচিয়ান, মেচিন অপাৰেটৰ, ডাটা এণ্ট্ৰি অপাৰেটৰ। তো টোটেল 6টাকৈ পোষ্ট মুকলি কৰা হৈছে। চেলাৰীটো আপোনালোকক দিয়া হ'ব 14,500ৰ পৰা 26,500 টকা পৰ্যন্ত আপোনালোকে চেলাৰী পাই যাব। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা 8 পাছৰ পৰা BA পাছলৈকে কেণ্ডিডেট বিচৰা হৈছে। যদি আপোনালোকে এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয়, আবেদন কৰি ল'ব পাৰিব। জব লোকেশ্যনটো হৈছে গুৱাহাটী। এজ লিমিট 18ৰ পৰা 55 ইয়াৰ্ছলৈকে কেণ্ডিডেট বিচৰা হৈছে। যিসকলে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব বিচাৰে তেওঁলোকে ইয়াতে কণ্টেক্ট নম্বৰ দিয়া হৈছে 8638835686। এই নম্বৰটোত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে, এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 30 ডিচেম্বৰলৈকে। যদি পোষ্টকেইটা শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ভেৰিফাই দিছ জব বিফৰ এপ্লাইং। তো পোষ্টকেইটা আবেদন কৰাৰ আগত এবাৰ ভেৰিফাই কৰি ল'ব। ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হেয়াৰিং হোটেল ফালাচিঅ গুৱাহাটী। গুৱাহাটীত থকা হোটেল ফালাচিঅ হলৰ পৰা পোষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে চেলছ মেনেজাৰৰ বিভাগত আৰু ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে HR এক্সিকিউটিভ বিভাগত। জব লোকেশ্যন হৈছে হোটেল ফালাচিঅ গুৱাহাটী। পোষ্টকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয়, ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা CV চেণ্ড কৰি দিব। যেতিয়া আপোনালোকে এই মেইলত বায়'ডাটা বা CV চেণ্ড কৰিব, ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেট দিয়া হৈছে 14 ডিচেম্বৰলৈকে। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে য়ং এনাৰ্জেটিক বয় এণ্ড গাৰ্ল নিড উইথ অউন বাইক এণ্ড স্কুটি ফৰ এ লাউণ্ডাৰী ইউনিট ইন জালুকবাৰী নৰ্থ গুৱাহাটী এৰিয়া। তো এই পোষ্টটো মুকলি কৰা হৈছে লাউণ্ডাৰী ইউনিটত জালুকবাৰী নৰ্থ গুৱাহাটী এৰিয়াত। ইয়াতে আপোনালোকৰ এনাৰ্জেটিক বয় আৰু গাৰ্ল বিচৰা হৈছে, য়ং ল'ৰা ছোৱালী বিচৰা হৈছে। লগতে তেওঁলোকৰ বাইক বা স্কুটি থাকিব লাগিব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয়, ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 9101495263 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টটোৰ বিষয়ে ইয়াতকৈ ঠিক আৰু কিবা যদি জানিব বিচাৰে, তো ইয়াৰ কাৰণে দৰমহা কিমান টকা দিয়া হ'ব বা কেনেকুৱা ধৰণৰ কি কাম কৰিব লাগিব, এই সকলোখিনি এই নম্বৰটোত যোগাযোগ কৰি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 14 ডিচেম্বৰলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। চ' বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায়, ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব।
মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী মেট্ৰ' হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ডিজিটেল মাৰ্কেটিং এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে তো ইয়াৰ কাৰণে ৰিক্ৰুইটমেণ্টৰ কাৰণে ক্ৰাইটেৰিয়া বিচৰা হৈছে গ্ৰেজুৱেট হ'ব লাগিব মাৰ্কেটিং কমিউনিকেশ্যন ডিজিটেল মাৰ্কেটিংৰ ওপৰত গ্ৰেজুৱেট কৰা কেণ্ডিডেট বিচাৰিছে ইয়াৰ লগতে 1 পৰা 3 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে ডিজিটেল মাৰ্কেটিংৰ ওপৰত আৰু যোনসকলৰ হেল্থ কেয়াৰৰ ওপৰত এক্সপিৰিয়েন্স আছে তো তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক ব্ৰিফে দিয়া হ'ব নলেজ বিচৰা হৈছে SEO SEM Google Ads and Analytics ৰ ওপৰত আপোনালোকৰ যথেষ্টখিনি ভাল নলেজ বিচৰা হৈছে ইয়াৰ লগতে স্কিল ইন সোশ্যাল মিডিয়া মেনেজমেন্ট FB Insta LinkedIn আৰু YouTube তো এইখিনিৰ ওপৰত আপোনালোকৰ মেনেজমেন্টৰ ওপৰত যথেষ্টখিনি নলেজ বিচৰা হৈছে ইয়াৰ লগতে হেণ্ডছ অন উইথ Canva Photoshop and basic video editing তো এই গুটে এপছ খিনি আপোনালোকে হেণ্ডছ কৰিব পাৰিব লাগিব মানে চলাব জানিব লাগিব Canva Photoshop basic video editing তো এই এপছ সমূহ আপোনালোকে চলাব পাৰিব লাগিব ইয়াৰ লগতে strong communication and creativity বিচৰা হৈছে তো এইখিনি আপোনালোকৰ ক্ৰাইটেৰিয়া এলিজিবিলিটি বিচাৰিছে যদি আপোনালোকে এলিজিবল হয় পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা ৰিজিউম সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 14 ডিসেম্বৰলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে EREC ইণ্ডিয়া ৰিচাৰ্চ লেবৰেটৰী NABL Addicted Guwahati urgently seek graduate engineer BE AMIE BTech in civil chemical analyst and accountant having good computer knowledge তো এই পোষ্টটো মুকলি কৰা হৈছে ৰিচাৰ্চ লেবৰেটৰী ফালৰ পৰা গুৱাহাটীত ইয়াতে দুটা পোষ্ট মুকলি কৰিছে গ্ৰেজুৱেট ইঞ্জিনিয়াৰ বিভাগত পোষ্ট মুকলি কৰিছে আৰু কেমিকেল এনালিটিক্স এণ্ড একাউণ্টেণ্টৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে যাৰ কাৰণে গুড কম্পিউটাৰ নলেজ বিচৰা হৈছে লেবৰেটৰী এক্সপিৰিয়েন্স থকা সকলে যদি এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব বুলি ইয়াতে মেনচন কৰা হৈছে যদি পোষ্ট কেইটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে দুটাকৈ 90850 6613 আৰু হৈছে 98640 6613 এই নম্বৰ কেইটা যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি এড কৰি দিগ আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 15 ডিসেম্বৰলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্ট হেয়াৰিং এয়াৰটেল XFE পজিশন তো এই পোষ্টটো মুকলি কৰা হৈছে এক্সট্ৰিম ফাইবাৰ এক্সিকিউটিভ বিভাগত এয়াৰটেল কোম্পানী ফালৰ পৰা পোষ্টটো মুকলি কৰিছে যিসমূহ এক্সট্ৰিম ফাইবাৰ এক্সিকিউটিভ এক্সট্ৰিম ফাইবাৰ বক্স লগোৱা তো তেনেকুৱা এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰা হৈছে আন্ডাৰ এজেন্সি পাৰ্টনাৰ পেৰোলত আপোনালোকে কাম কৰিব লাগিব ইয়াৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া বিচৰা হৈছে কোৱালিফিকেশন হায়াৰ সেকেন্ডাৰী পাছ এবভ বিচৰা হৈছে তো যোনসকলে হায়াৰ সেকেন্ডাৰী পাছ কৰিলে তো হায়াৰ সেকেন্ডাৰী পাছৰ পৰা ডিগ্ৰী ডিপ্লোমা লৈকে এই সকলোৱে আবেদন কৰিব পাৰিব এজ লিমিট আপ টু 30 ইয়াৰ্স বিচৰা হৈছে জেন্ডাৰটো হৈছে মেল ক্যান্ডিডেট অনলি পুৰুষ ক্যান্ডিডেট সকলৰ কাৰণে এই পোষ্টটো মুকলি কৰা হৈছে ৰিক্ৰুইটমেন্টৰ কাৰণে দুচকীয়া বাহন আৰু ভেলিড ড্ৰাইভিং লাইসেন্স থাকিব লাগিব ইয়াৰ লগতে ডোৰ টু ডোৰ ভিজিট কৰিব লাগিব ব্ৰডবেণ্ড সেলস কৰিব লাগিব মানে সেল কৰিব লাগিব আৰু ফিল্ড সেলছত আপোনালোকে কাম কৰিব লাগিব ইয়াৰ কাৰণে আপোনাক স্যালাৰি আৰু বেনিফিট দিয়া হ'ব স্যালাৰি সমূহ হৈছে 10 ৰ পৰা 16500 টকা প্ৰতি মাহে দৰমহা প্লাস ইনসেন্টিভ পাই যাব ইয়াৰ লগতে বেনিফিট পাব PF প্লাস SIC প্লাস 2 লাখ ইন্সুৰেন্স কভাৰেজ তো এইখিনি আপোনালোকক বেনিফিট দিয়া হ'ব জব লোকেশন সমূহ হৈছে গুৱাহাটী গোৱালপাৰা ইম্পাহাল মৰিং বিষ্ণুপুৰ শিৱসাগৰ নগাঁও নাজিৰা আৰু হিলছৰ তো এটা যোনটো মৰিং বুলি কোৱা হৈছে লোকেশন সেই মৰিং লোকেশনটো মণিপুৰত আছে তো মণিপুৰতো এই পোষ্টটো মুকলি কৰা হৈছে যদি আপোনালোকে এই লোকেশনৰ ভিতৰত এয়াৰটেল কোম্পানী আন্ডাৰত জব কৰিব বিচাৰে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব
Only local candidate or thus within a 5 kilometer radius of thus location should apply. তো এই লোকেশন সমূহৰ ভিতৰত 5 কিলোমিটাৰৰ ভিতৰত যি সমূহ লোকেল ক্যান্ডিডেট তো তেওঁলোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। ইমিডিয়েট জইনাৰ্ছ ৰিকুৱেষ্ট পোষ্ট কেইটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা CV সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 14 ডিসেম্বৰলৈকে। পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব। ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব। আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে। আজিলৈ ইমানেই, পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ।